1 জানুৱাৰী আজি আৰু খোজকাঢ়িব আহিছোঁ। এতিয়া মই এইয়া বগাখিনিৰ মাজত সোমাই যামগৈ, চাব আপোনালোকক দেখুৱাই আছে। কিন্তু কথাটো হ'ল কি, মই বগাখিনিৰ মাজত সোমাবলৈ আহি আছোঁ, কিন্তু মই যিমানে আগবাঢ়ি যাম বগাখিনি সিমানে পিছুৱাই পিছুৱাই গৈ থাকিব। মই জাষ্ট অলপমান আগলৈকে দেখা পাই আছোঁ, বাকী একো দেখা নাপায়। আৰু মই যিখিনিৰ পৰা আহিছিলোঁ সেইখিনি দেখাইছোঁ, এতিয়া চাওক এইফালৰ পৰা আহিছিলোঁ, এইখিনি দেখা হৈ গ'ল মোৰ আহি অহা ৰাস্তাটো। আৰু সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছিলোঁ। নৱবৰ্ষ মানে কি আৰু, কৃষ্ণ সূৰ্যটো অলপমান কি ওলাইছে অকণমান কি, আৰু নৱবৰ্ষ মানে কি আৰু, মোৰ কাৰণে সদায় দিনবোৰ একেই লাগে, খালি জাষ্ট ডেটটো সলনি হয়, বছৰটো সলনি হয়, লিখিতভাৱে সলনি হয়, কিন্তু বাকী একে একে দেখা পাওঁ। গতিকে বৰ বেছি এক্সাইটেড নহয় মই, তথাপিও সকলোৱে এনজয় কৰে যেতিয়া অকণমান মন যায় কৰিবলৈ। বছৰত মই প্ৰথম এইটো পৰিৱেশ পাইছোঁ মানে, আৰু গতিকে আপোনালোককো ইয়াৰ দেখাই আছোঁ মানে। চাওক গোটেই কুঁৱলী, গোটেই কুঁৱলী, একো দেখা নাপাওঁ মানে। আগত যদি কিবা ৰৈ আছে, ধৰি লওক হাতী এফালেদি মাজে মাজে ওলাইছিলে, তেতিয়া যদি হাতী ৰৈ আছে মই হাতী দেখা নাপাম মানে। ই অকণমানকৈ বেলিত ওলাইছে চাওক, কুঁৱলী ফালি ফালি। মজা লাগে এই সিহঁতক। অৱশ্যে এটা বস্তু সলনি হয়, মানে কি হয় আপোনাৰ, ধৰি লওক এটা বছৰ বেয়া চলি আছে, তাৰপিছত সেই বছৰটো কিবা কাৰণত বহুত বেছি বেয়া চলি আছে, তেতিয়া আপোনাৰ মনত এটা সান্তনা আহে যে নতুন বছৰ আহিছে, মই নতুন বছৰত মোৰ চাগে ভাল হ'ব। আৰু কেতিয়াবা সেই বিশ্বাসটোৱে কেতিয়াবা ভাল কাম কৰে, গতিকে সেইটো কেতিয়াবা মানুহৰ কাৰণে পজিটিভ চাইন হয়। এতিয়া মোৰ ক্ষেত্ৰত কিন্তু কেতিয়াবা এনেকুৱা হয়, কেতিয়াবা ইমান এটা বেয়া বছৰ গৈ থাকে, ধৰি লওক 2020 চনটোৰ কথা কৈছোঁ, 2020ত কৰোণা ইমান উৎপাত চলি আছিলে, তাৰ মাজতে মানে 2020 চনতে আমাৰ বিয়া হৈছিলে। এতিয়া মই কি সতৰে ক'ম যে 2020 চনটো মোৰ কাৰণে বেয়া বুলি, মইতো ক'ব নোৱাৰোঁ ন। সেয়াই, এইটোবিলাক কিছুমান বস্তু মনৰ ধাৰণা, কেতিয়াবা ভাল বেয়া সদায় থাকিবই। আপুনি যিমানে চিন্তা নকৰক যে 2022টো মোৰ বেয়া গৈছে, 2023ত চাগে কিবা ভাল হ'ব, একে থাকিব, সুখ দুখ জীৱনত থাকিবই, একো সলনি নহয়। এই কাৰণ এইবিলাক হ'ল মানুহৰ জীৱনৰ অপৰিহাৰ্য, একদম মানে থাকিবই এইটো। এই মই কোনোবা সন্দীপ মহেশ্বৰীৰ এটা ভিডিঅ'ত চাইছিলোঁ, তেওঁ কৈছিলে যে আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ, ভগৱান মোক আমুকটো নিদিবা, আমুকটো দুখ নিদিবা, মোক ধুনীয়াকৈ ৰাখা। সন্দীপ মহেশ্বৰী তেওঁ কৈছিলে যে মই ভগৱানক এনেকৈ প্ৰাৰ্থনা কৰোঁ যে যিমান দুখ দিব লগা আছে মোক দিয়া, কিন্তু সেই দুখ সহ্য কৰিবৰ কাৰণে মোক শক্তিও দিয়া, এনে বুলি কৈছিলে। বৰ ভাল লাগিলে বাক্যটো মই, সেইকাৰণে আজি শ্বেয়াৰ কৰিলোঁ কথাটো। সেইটোৱে কথা মানে, আমাৰ জীৱনটো এনেকুৱা, কেতিয়াও এনেকুৱা সৰলৰেখা নহয়, বক্ৰৰেখা। এই যদি সুখ আহিল, এই দুখ আহিলে, মই এতিয়া অকণমান দৌৰি দিওঁ। হেপী নিউ ইয়াৰ, মই ক'লো তুমি কোৱা এতিয়া হেপী নিউ ইয়াৰ সকলোকে। পাপা উঠিছো, চকু উখৰি আছে। আৰু এটা বস্তু দেখাওঁ, এয়া চাওক, দুখন একদম সাঁচি ৰাখিছোঁ ভৱিষ্যতৰ কাৰণে, কাৰণ একেহে যাবৰ কাৰণে। চাওকচোন গ্ৰীটিংছ কাৰ্ড, এইখন মই প্ৰত্যেক বছৰে দেখাই থাকিম, এইখনে শুভেচ্ছা জনাম আপোনালোকক, কাৰণ আৰুতো আজিকালি পাবলৈ নাইকিয়া হৈ গ'লগৈ। এইখন এখন মনত আছেনে আপোনালোকৰ, ইয়াত যে কিবা কিবি লিখা যায়, ও এইকেইটা হ'ল এনভেলপকেইটা। আৰু এটা সময় আছিলে এই যে গ্ৰীটিংছ কাৰ্ডবিলাক মানে নিউ ইয়েৰ আহিলে গ্ৰীটিংছ কাৰ্ড কালেকশ্যন কৰোঁতে একদম 10 টকীয়াৰ পৰা 5 টকীয়াও আছিল নেকি, 5 টকীয়াৰ পৰা মই ধৰি লওক 60 মানে 5 টকীয়াৰ পৰা ওপৰলৈকে কালেকশ্যন কৰাটো মোৰ এটা চখ আছিলে। লাহে লাহে সময়ৰ সোঁতত সেয়া হেৰাই গ'ল, লাহে লাহে SMS আহিলে, আজিকালিও হোৱাটছএপতে চলি যায়। আৰু খেৰত উঠি পাইছে এতিয়া, আজি আনন্দ আছে। খালি অকণমান খজুৱতি হ'ব আৰু গা, আৰু বহুত দিনৰ মূৰত খেৰৰ এনেকৈ উম লৈছোঁ, বহুত দিন ল'বলৈ পোৱা নাছিলোঁ, আজি আজি সুবিধাটো পাইছোঁ কাৰণে লৈছোঁ। এয়া বগধান খুৱাই ওখোন দি আছে, এনেকৈ লাহে লাহে ওখোন চখোন নাইকিয়া হৈ যাবগৈ ন। এটা সময়ত এইবিলাকো নোহোৱা হৈ যাবগৈ, ওখোন চখোন কিবা কিবি যেনেকৈ মৰণা নাইকিয়া হৈ গ'লগৈ ন।